চবৰে ছাইড ইফেক্ট আছে মই ৰোগীবিলাকক যেতিয়া মই হাৰ্টৰ ৰোগত খাবলৈ কওঁ ক'লে টেবলেটৰ ছাইড ইফেক্ট হ'ব নেকি সেইটো সদায় মানুহৰ মনত থাকে মই তেতিয়া কওঁ যে টেবলেট এটাৰ কোম্পানীয়ে ৰিচাৰ্ছ কৰি বনাই দিছে যিবিলাক মানুহে কফিচিড লৈছে বা সেই যিবিলাক মানুহে কফিচিত লৈছে সেইবিলাকৰ কিবা হৃদৰোগৰ সমস্যা হওক বা বিভিন্ন সমস্যাই হওক কিবা সমস্যাই ইন ফিউচাৰ দেখা দিব পাৰে নেকি এনেকুৱা ধৰণৰ বিভিন্ন আমি শংকাত ভুগি আছোঁ আচলতে কিবা সমস্যা আমি হ'ব পাৰে বনি থাকে যেনেকৈ ইনফেকশ্যন হ'লে জ্বৰ হ'লে আমাৰ শৰীৰত কি হয় ইনফেকশ্যন আৰু জ্বৰটো বেলেগ বস্তু ইনফেকশ্যন হৈছে মানে জ্বৰ নহয় তাপ আহিছে তাৰমানে কি বডীৰ ইমিউনিটিয়ে যুদ্ধ কৰিছে সেই ৰিয়েকশ্যনটোকে ভয় খাই গ'ল এতিয়া সৰু ল'ৰা ছোৱালীৰ ভেকচিনৰ ছাইড ইফেক্টটোৰ এটা যিটো অবজাৰভেশ্যন আমাৰ যে সৰু ল'ৰা ছোৱালীৰ হৈছে কিন্তু তেওঁলোকৰ কিয় হাৰ্ট এটেক হোৱা নে কিবা হোৱা নাই নমস্কাৰ দৰ্শক আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে মোৰ পডকাষ্টটো এফ ৱাই ডি পডকাষ্ট উইথ দীপাংকৰ আৰু আজি মোৰ ষ্টুডিঅ'ত উপস্থিত আছে অসমৰ এজন অন্যতম হৃদৰোগৰ চিকিৎসক ডাক্টৰ মৃদুল মহন্ত ছাৰ আৰু আমি আজি কথা পাতিম এটা বিতৰ্কমূলক বিষয়বস্তুৰ ওপৰত অলৰেডি আমি নিউজত পাই আছোঁ কণ্ট্ৰভাৰ্চি যিটো বিষয় চলি আছে কোভিচিল্ডৰ ওপৰত যে কোভিচিল্ডক লৈ যথেষ্টখিনি চাইড ইফেক্ট হোৱা বুলি বা এটা কনচাৰ্ণ হৈছে মিডিয়াৰ মাজত বা আমাৰ সাধাৰণ জনতাৰ মাজত যে সঁচাকৈ যথেষ্টখিনি চাইড ইফেক্ট আছে নেকি কোভিচিল্ডৰ যিবিলাক মানুহে কোভিচিল্ড লৈছে বা সেই যিবিলাক মানুহে কোভিচিল্ড লৈছে সেইবিলাকৰ কিবা হৃদযুগৰ সমস্যা হওক বা বিভিন্ন সমস্যাই হওক কিবা সমস্যাই ইন ফিউচাৰ দেখা দিব পাৰে নেকি এনেকুৱা ধৰণৰ বিভিন্ন আমি সংকাত ভুগি আছোঁ আচলতে কিবা সমস্যা আমি হ'ব পাৰে নেকি আজি মই কথা পাতিম ডাক্তৰ মিজুল মহন্ত ছাৰৰ সৈতে তেখেত গুৱাহাটীৰ এজন আমাৰ অন্যতম হেৰি চিকিৎসক হৃদৰোগৰ চিকিৎসক যাক্য় হয় কাৰ্ডিঅ'লজিষ্ট আমি তেখেতৰ সৈতে কথা পাতিম হৃদৰোগৰ ওপৰত তাৰ লগতে আমি প্ৰথম আজি আলোচনা কৰিম কোভিচিল্ড যিটো বিতৰ্কমূলক এটা নিউজ চলি আছে কোভিচিল্ডৰ ওপৰত আমি সেইটোৰ ওপৰত কথা পাতিম ছাৰ আপুনি চাগৈ গম পাইছে কথাখিনি আমি হেল্থৰ লগত জড়িত সকলোৱে তিনিটা মই কোভিচিল্ড লৈছিলো সংজ্ঞা হয় বা আহি আছে মাজে মাজে ধৰি লওক এই যেনেকৈ ধৰি লওক আজি নিউজত প্ৰচাৰ হৈ আছে বস্তুটো যে কোভিচিল্ড লোৱা মানুহখিনিৰ কাৰণে ক্ষতি হ'ব পাৰে হেল্থৰ ওপৰত বিভিন্ন ধৰণৰ সঁচাকৈ হ'ব পাৰে নেকি ছাৰ ভেকচিন বস্তুটো যদি আমি বেচিকেলি বুজি পাওঁ ভেকচিন বস্তুটো হ'ল আমাৰ বডিত ইমিউনিটি প্ৰডিউচ ইমিউনিটি মানে মানে ৰক্ষা কবচ মানে বডীৰ কিছুমান এনেকুৱা ধৰণৰ এণ্টিবডি বা ৰক্ষক বনাই দিয়া যায় যিবিলাকে সেই বীজাণুটোৰ এগেইনষ্টত কাম কৰে ভেকচিনৰ কাম সেইটো এতিয়া ভেকচিনটো বিভিন্ন ধৰণৰ কেতিয়াবা মৰা বস্তুৰ পৰাই ভেকচিন মানে বেক্টেৰিয়াৰ চেলটোৰ ওপৰত যিটো লাইভ নহয় কিছুমান লাইভ ভেকচিন মানে জীৱন্ত বেক্টেৰিয়া কিন্তু যোনে বেমাৰ পৰিব নোৱাৰে কিন্তু প্ৰতিৰোধ ক্ষমতা বনাব পাৰে সেই ধৰণৰ বা ক'ভিডৰো তেনেকুৱা ধৰণৰ ভেক্টৰ ভেকচিন বুলি কয় কোভিচিল্ডটো ভেক্টৰ মানে বেলেগ এটা ধৰণৰ প্ৰচেছেদি তাৰমানে বডিত ইমিউনিটিটো আনিবলৈ চেষ্টা কৰে ভাইৰাছ টাইপৰ গতিকে এই গোটেই ভেকচিনৰ আচল আল্টিমেট গ'লটো একে যে বডিত আমাৰ প্ৰটেকশ্যন এটা ইমিউনিটিৰ ৰক্ষণ ৰক্ষা কবচাৰ সৃষ্টি কৰি দিয়ে যাতে ক'ভিডে আৰু আক্ৰমণ কৰিব ক'ভিড ভেকচিনৰ উদ্দেশ্যটো সেইটোৱে আছিল এতিয়া সকলো ভেকচিনে যেতিয়া ইমিউনিটিটো বনাবলৈ যায় তেতিয়া কিছুমান ধৰণৰ সৰু সুৰা ৰিয়েকশ্যন থাকে সেইটোক ভালভাৱেও ল'ব পাৰে বেয়াভাৱেও ল'ব পাৰে হা তাৰমানে কি হয় যেতিয়া ইমিউনিটিটো বনি থাকে যেনেকৈ ইনফেকশ্যন হ'লে জ্বৰ হ'লে আমাৰ শৰীৰত কি হয় ইনফেকশ্যন আৰু জ্বৰটো বেলেগ বস্তু ইনফেকশ্যন হৈছে মানে জ্বৰ নহয় তাপ আহিছে তাৰমানে কি বডীৰ ইমিউনিটিয়ে যুদ্ধ কৰিছে বীজাণুটোৰ লগত জ্বৰটোৰ মিনিং সেইটো কিন্তু তেনেকৈ ভেকচিনটো লোৱাৰ পিছতো যদি ইমিউনিটি বনিব ধৰে তেনেহ'লে ইমিউন ৰিয়েকশ্যন বুলি এটা বস্তু থাকে কিন্তু ইমিউন ৰিয়েকশ্যনটো ৰিচাৰ্জ কৰি এনেকুৱাকে কৰিছে যে যিবিলাক ভেকচিনে ইমিউন ৰিয়েকশ্যন একদম মিনিমাল কৰিব কিন্তু এফেক্ট কৰিব মানে ভাল এফেক্টটো কৰিব ৰক্ষাটো দিব ৰক্ষণটো দিব কিন্তু ৰিয়েকশ্যনটো কম হ'ব সেইবিলাককহে মাৰ্কেটত পাছ কৰি উলিয়াই দিয়া যায় আৰু ক'ভিডৰ ক্ষেত্ৰত দুটা কোভেক্সিন কোভিচিল্ড বা তেনেকুৱা আৰু কেইটামান আমেৰিকা বা ৰাছিয়াৰ ইউজ হৈছে স্পুটনিক এই গোটেইবিলাক ভেকচিনক মানে বহুত কম সময়ত ৰিচাৰ্জ কৰি উলিয়াইছে মানে গোটেই পৃথিৱীৰ কাৰণে গোটেই ছাইণ্টিষ্ট লগ লাগি আমি ইউজেই কৰিছোঁ আপুনি যেনেকৈ লৈছে ময়ো লৈছোঁ আমাক ৰিচাৰ্ছ কৰি দিছে এতিয়া কোভিচিল্ডৰ যিটো বস্তু আহিছে নিউজত যে সেই বস্তুটো যদি সেই ওৱান পাৰ্চেণ্ট বা তাতকৈ কম মানুহৰ হৈছে তেনেহ'লে সেইটো নৰ্মেল ষ্টেটিষ্টিকছ কিবা এটা ৰিয়েকশ্যন হ'ব পাৰে জ্বৰ গাৰ্বিক সবৰে হৈছে আপোনাৰো হৈছে চাগে মোৰো হৈছে জ্বৰ গাৰ্বিক সেইটো মিনিমেল ৰিয়েকশ্যন কিছুমানৰ বেছি ৰিয়েকশ্যন হয় বেছিদিন জ্বৰ থাকে আৰু কেতিয়াবা সেইটো ৰিয়েকশ্যনৰ প্ৰতি কিবা চিভিয়াৰ ছাইড ইফেক্ট কিছুমান থাকে যিটো মাৰ্কেটত বৰ্তমান নিউজত চলি আছে যেনে হাৰ্ট এটাক বুলি কৈছে এতিয়া বৰ্তমানৰ কনচাৰ্ণটো যিটো কৈছে মই মই দৰ্শকক কৈছোঁ সংক্ষেপে যে টি টি এছ বুলি কয় থ্ৰম্বো থ্ৰম্বটিক থম্ব'চাইটেনিক চিণ্ড্ৰম তাৰমানে থম্বটিক মানে কি আমাৰ শৰীৰত কাটিলে যে টেষ্টটো যে গোট ব্লিডিং হৈ থাকে কিন্তু গোট মাৰি যায় কিয় যায় তাৰমানে টেষ্টটো ৰখাবৰ কাৰণে গ'ল পেলাই বডীৰ সেইটো থ্ৰম্বাইড প্লেটিলেট বুলি আছে বস্তুটো এই কণ্ডিশ্যনটোত কি হৈছে একদম খুব কম সংখ্যক পইণ্টত বা ওৱানত সিমানতকে তলৰ মানুহৰ কি হৈছে যে দেখা গৈছে ৰিচাৰ্চত যে প্লেটিলেটটো কমি যায় কমি গ'লেতো ব্লিডিং হ'ব লাগিছিল কিন্তু উল্টা আৰু বাঢ়ি যায় মানে প্লটো হৈ যায় প্লেটিলেট কমি যায় কিন্তু ক্লড হয় সেইটো এটা বেলেগ কণ্ডিশ্যন আছে সেইটো কণ্ডিশ্যন ৰাইজে ইমানখিনি জানিলে হ'ব যে কিন্তু প্লেটিলেট এনে বাঢ়ি গ'লে ক্লড হ'ব লাগে কিন্তু প্লেটিলেট কমি যায় কিন্তু ক্লড হৈ যায় এতিয়া ক্লড হৈ গ'লে কি হ'ব শৰীৰৰ তেজৰ নলীবিলাকত যদি ক্লড হয় তেনেহ'লে সেই জেগাটোত অক্সিজেনৰ চলাচল কমি যাব ব্লক হৈ যাব তেজৰ চলাচল যদি এশ শতাংশ গৈ আছিল এইফালে দি যদি ছেভেণ্টি পাৰ্চেণ্ট ক্লট হৈ যায় থাৰ্টি পাৰ্চেণ্ট গ'লে সেই ঠাইখিনি কাম নকৰে পাইপত যাব ন সেইটোৱে সেই বস্তুটো হ'লে যিটো জেগাত ব্লাড ছাপ্লাই গৈছে সেই ঠাইটোৱে কষ্ট পায় এতিয়া হাৰ্টৰ ক্ষেত্ৰত যিটো হয় হাৰ্টৰ নলীবিলাক এনেই সৰু এতিয়া ইমান ডাঙৰ পাইপ এডালত যদি মই থাৰ্টি পাৰ্চেণ্ট ব্লক কৰোঁ তাৰমানে সৰু পাইপডালত সেই ব্লকটো কিমান হ'ব ছেভেণ্টি পাৰ্চেণ্ট হৈ যাব সেই একেখিনি ব্লকে ফলত হাৰ্ট এটাক যদি সেইটোত হাৰ্টৰ নলিডাল পূৰা ছেভেণ্টি বা বেছি হাণ্ড্ৰেড পাৰ্চেণ্ট বন্ধ হয় তেনেহ'লে হাৰ্ট এটেক হ'ব পাৰে এইটো বস্তু ৰেয়াৰলি দেখা গৈছে ৰেয়াৰ অ'কে সেইটো ৰেয়াৰ কিন্তু এতিয়া আমি যদি আলোচনা কৰোঁ এতিয়া সংখ্যাটো কিয় বেছি যেন লাগিছে কিন্তু এইটো মেডিকেল চাইন্সত প্ৰুভ হোৱা নাই যে যিকেইটা মানুহৰ হাৰ্ট এটেক হৈছে সেইটো কোভিচিল্ড হোৱা মানুহ হোৱাৰ কাৰণেই হৈছে নেকি ভেকচিনটোৰ কাৰণে হৈছে এনেই আগতে হ'বৰ কিবা টেণ্ডেঞ্চি আছিল সেইটো লোৱাৰ পিছত এইটো কো ইঞ্চিডেঞ্চ হৈছে সেইটো প্ৰুভ হ'ব সেইটো আহিব আহিব তাৰ কাৰণে ৰিচাৰ্ছ কমিটি গভমেণ্টেও বনাই দিছে আমেৰিকাতো বনাইছে ইণ্ডিয়াতো বনাইছে কিন্তু এটা বস্তু কৈছোঁ এতিয়া সংখ্যাটো কিমান বেছি যেন লাগিছে কিয় এডাল্ট ভেকচিনেশ্যন এইবাৰেই প্ৰথম ইমান মাচিভ স্কেলত আমি বাচ্ছাক সকলোৱে ভেকচিন দিয়ে বুলি জানো বাচ্ছাত ভেকচিন দিলে জ্বৰ উঠে বুলি জানো নে নাজানে আমি জানো বাচ্ছাৰ ভেকচিন দিলে এশজনৰ ভিতৰত নব্বৈজনে জ্বৰ উঠে তেতিয়া বাচ্ছাৰ ডক্তৰে কয় পেৰাচিটামল খুৱাই দিব আইব্যুৰ প্ৰফিন খুৱাই দিব আৰু জলপতি দিব নিজে নিজে ঠিক হৈ যাব একো চিন্তা কৰিব নালাগে কিন্তু কোভিচিল্ড দিওঁতে বা কোভিড ভেকচিন দিওঁতে ডাঙৰ মানুহ কাৰণে হয়তো ডাক্তৰে কৈ নিদিলে যে জ্বৰ হ'ব পাৰে কিবা হ'ব পাৰে সেই ৰিয়েকশ্যনটোকে ভয় খাই গ'ল এতিয়া সৰু ল'ৰা ছোৱালীৰ ভেকচিনৰ ছাইড ইফেক্টটোৰ এটা যিটো অবজাৰ্ভেশ্যন আমাৰ যে সৰু ল'ৰা ছোৱালীৰ হৈছে কিন্তু তেওঁলোকৰ কিয় হাৰ্ট এটেক হোৱা নাই কিবা হোৱা নাই ইমিউন ৰিয়েকশনেই যদি কৰিছে একেই ৰিয়েকশ্যন চব ভেকচিৰে কাৰণ সৰু ল'ৰা ছোৱালীৰ আণ্ডাৰলাইন বেমাৰ নাথাকে চাপ'জ মই ভেকচিন লৈছোঁ মোৰ এতিয়া ফৰ্টি ফ'ৰ এতিয়া মোৰ অলৰেডি বেমাৰ কিবা থাকিব পাৰে কোম্প্ৰি থাকিব গতিকে সেই মানুহটোৰ যদি আকৌ ভেকচিন লোৱাৰ পিছত এই টি টি এছ বা তেনেকুৱা ধৰণৰ ক্লটিং চিণ্ডমখিনি বেছিকৈ হয় যিটো বাচ্ছাৰ ক্ষেত্ৰত নহ'ব তেওঁলোকৰ অৰিজিনেল কমিউনিটি নাইফে একদম সতেজ ফলত দৰে ফলত আৰু দুই নম্বৰ এই জ্বৰ কাহ চৰ্দি গাৰ্বিষ এইবিলাক বাদ দি দিলোঁ আমি যি চিৰিয়াছ চাইড এফেক্ট যিটো আমাৰ এতিয়া হাৰ্টত বা ষ্ট্ৰক বা এনেকুৱা সেইখিনিক যদি আমি বিশ্লেষণ কৰোঁ তেতিয়া কি গোটেই পৃথিৱীৰ মানুহে ক'ভিড ভেকচিন লৈছে কিমান কোটি মানুহে সেই কোটি মানুহৰ ভিতৰত যদি পইণ্ট ওৱান পাৰ্চেণ্ট হয় সেইটো বহুত ডাঙৰ ফিগাৰ নহ'ব জানো সেইকাৰণে ফিগাৰটো ডাঙৰ যেন দেখা গৈছে কিন্তু সেই ডাঙৰ ফিগাৰটোকো যদি আমি এতিয়া ৰিচাৰ্জ কৰিব লৈছে এই ডাঙৰ ফিগাৰটোক যদি ৰিচাৰ্জ কৰে তেনেহ'লে গম পাম একচুৱেলি একো নোহোৱা মানুহৰ কিমান তাৰ কোভিড ভেকচিনে কৰিছে কোভিচিল্ড কোভিচিল্ডে কৰিছে কোভিচিল্ডৰ কথা এতিয়ালৈ ওলাইছে বাকী তাৰ ওলোৱা নাই কোভিচিল্ডে কিমান তাৰ কিমানজন তাৰে সেই পাৰ্চেণ্টেজৰ ভিতৰত ভেকচিন ইনডিউজ হৈছে নে অলৰেডি আগত আছিল জাষ্ট সেইটো কনচিডেঞ্চ আছে সেইটো মেডিকেল চাইডৰ সময়ে ক'ব কিন্তু আমি এটা কথা যে ওৱান পাৰ্চেণ্ট যদি ট'টেল চাইড ইফেক্ট বুলি ধৰোঁ ভেকচিনটোৰ নাইণ্টি নাইন পাৰ্চেণ্টটো প্ৰটেকচন প্ৰটেকশ্যন দিছে গতিকে সেইটো নেগলিজিবলজিবলগ্লিজিবল গতিকে আমি ক'ভিডৰ প্ৰটেকশ্যন লাগে নে নেগলিজিবল লাগে মানে আৰু এই ক্ষেত্ৰত মানুহে অলপ অশান্তিত কিয় ভুগিছে এইটো এটা প্ৰথম ভেকচিন যিটো ভেকচিন মেণ্ডেটৰী দিছে প্ৰশাসনৰ ফালৰ পৰা মেণ্ডেটৰি ল'বই লাগিব বুলি দিছে কাৰণ এইটো ৱৰ্ল্ড ৱাইড চাৰ্কুলাৰ ডব্লিউচৰ ফালৰ পৰা কৈছে কোনো দেশেই না কৰিব নোৱাৰে নহ'লে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন গুচি যাব ৰিচাৰ্ছ কৰি দিছে আৰু আমাৰ ভাৰত চেৰামে যিটো বনাইছিল সেইটো মানে এষ্ট্ৰাজেনিকাৰ যিটো আছিল একে কোভিচিল্ডৰ নামতে বনাইছিল একে পেটেণ্ট পাছ কৰিছিল গতিকে চাইড ইফেক্টটো একে বুলি ধৰা গৈছে গতিকে সেইটো ৰিচাৰ্ছ আছে গতিকে আমি পেনিক কৰিব নালাগে আমি যিহেতু আমি এইখিনি চাইণ্টিষ্টে আমাক যিবিলাকে বনাই দিছে তেওঁলোকে কৈছে যে এইটো মিনিমেল চাইড ইফেক্ট তাৰে ভিতৰত আমি ভাবি ল'ব লাগিব যে আমাৰ বেনিফিট বেছি চব কথাতে বেনিফিট যেতিয়া ৰিস্কতকৈ বেছি হয় বেনিফিটটো তেনেহ'লে আমি সেইটো চিকিৎসা লোৱা যায় চবৰে ছাইড ইফেক্ট আছে মই ৰোগীবিলাকক যেতিয়া মই হাৰ্টৰ ৰোগত খাবলৈ কওঁ ক'লে টেবলেটৰ ছাইড ইফেক্ট হ'ব নেকি সেইটো সদায় মানুহৰ মনত থাকেই মই তেতিয়া কওঁ যে টেবলেট এটাৰ কোম্পানী ৰিচাৰ্ছ কৰি বনাই দিছে ডাক্তৰে আৰু একজন ডাক্তৰে লিখিছে গতিকে তাৰ চাইড ইফেক্টটো আপুনি একচেপ্ট নকৰিব নে কৰিব সেইটো আপোনাৰ দায়িত্ব আপুনি কৰিব লাগিব ব্লাইণ্ডলি কাৰণ সেইটো ৰিচাৰ্ছ কিন্তু ৰাস্তাৰ আমি ডাক্তৰৰ তাত দেখাব আহোঁতে ৰাস্তাৰ কাষতটো লেতেৰা হ'লেওতো চামোচা এটা খাই দিছোঁ চিঙৰা এটা সেইটো চাইড ইফেক্টটো ফিফটি পাৰ্চেণ্টতকৈ বেছি থাকিব তাৰপিছতো খাইছোঁ সেইটো ৰিচাৰ্ছ কৰিও দিয়া নাই সেইটো চাইড ইফেক্ট কৰাটোও জানো গতিকে আমি দৈনন্দিন জীৱনত যদি ভাবোঁ আমি নাইণ্টি পাৰ্চেণ্ট এনেকুৱা কাম কৰোঁ যিটো চাইড ইফেক্ট আমি নাভাবাকৈ কৰোঁ কিন্তু যিটো মেডিকেল চাইন্সে সৃষ্টি কৰি হিউমেন লাইফৰ লগত বনাই দিছে তেওঁলোকক আমি বিশ্বাস কৰাত বাদ বেলেগ উপায় নাই মই মেডিকেল ছাইন্সক ডিফেণ্ড কৰা নাই মই ৰাইজৰ হৈ কৰিছোঁ কাৰণ মইতো ৰিচাৰ্ছ কৰা নাই মই ৰিচাৰ্ছ প্ৰডাক্ট আমি ইউজেই কৰোঁ মই যেনেকৈ ময়ে ভেকচিন লৈছোঁ তিনিবাৰ পেচেণ্টে লোৱা নাই কিন্তু মই সদায় হয় ৰাইজক এইটো কথাই কওঁ যে এইটোত বিচলিত নহ'ব ৰিচাৰ্চক ৰখক যেনেকৈ আমি ক'ভিড ভেকচিনৰ ৰিচাৰ্ছটোক আমি বিশ্বাস কৰিছোঁ এইটো মেডিকেল চাইন্সৰ লেটেষ্ট ডিচকভাৰী আছিল যে ইমান কম সময়ত গোটেই পৃথিৱীত ভেকচিন সৃষ্টি কৰি দিছে এইটোৰ ছাইড ইফেক্টো যদি হৈছে তাৰো নিৰ্মূলৰ ব্যৱস্থা নিশ্চয় হ'ব আৰু এজ এ কাৰ্ডিঅলজিষ্ট মোৰ ওচৰত প্ৰতিজন মানুহ আহিলেও মই এইখিনি কথা বুজাই কওঁ আৰু মই চেষ্টা কৰোঁ যে মোৰ নিজৰ কেপাচিটিত যদিও মই ৰিচাৰ্ছ পাৰ্চত নহয় যে কাৰণটো হ'ব পাৰে বুলি ভাবি মানুহক মই মানসিক সকাহ আৰু ঔষধৰ ফালৰ পৰা মই চেষ্টা কৰোঁ মনী মানুহে দায়িত্ব বুলি ভাবোঁ সামাজিক দায়িত্ব অ'কে ত' ভাল লাগিলে ছাৰ বিশেষকৈ অলপমান আমাৰ জনসাধাৰণে অলপ শংকাত ভুগি আছিলে যেতিয়া নিউজত দেখিবলৈ পাইছে যে কোভিচিল্ড লোৱা মানুহৰ হাৰ্ট এটেক হ'ব পাৰে বা ডায়েবেটিছ ৰোগত ভুগিব পাৰে বিভিন্ন ধৰণৰ ৰোগ হোৱাৰ সম্ভাৱনা এটা শংকাত ভুগিছিলে হ'ব পাৰে বুলি ত' আচলতে কনক্লুজন যদি আমি চাওঁ এতিয়াও ধৰি লওক ফুল্লি ৰিচাৰ্চ যিটো চলি আছে ইন প্ৰচেচিঙত আছে হা ইন মেডিকেল চাইন্সৰ কাৰণ যিহেতু এটা ভেক বস্তু এটা বনাইছে মানুহৰ ভালৰ কাৰণে সেই বস্তুটো তাত কি ছাইড ইফেক্ট থাকে এইটো মোটামুটি ধৰি লওক এনেও এক বছৰ দুই বছৰত এইটো বস্তু ইম্পচিবল মই নিজেই এসময়ত মেডিকেল চাইঞ্চত কাম কৰিছিলোঁ মই বস্তুটো বুজি পাওঁ তো সেই বস্তুটো এটা বস্তু এই যে আয়ুৰ্বেদিক মেডিচিন নহয় যে এইটো বস্তু আজি কিবা এটা বস্তু কিনি দিলে ভাল খুৱাই দিলেও ভাল পাই যাব এইটো বহুত ৰিচাৰ্চ কৰি পেলাই যিটো এটা ভেকচিন বনোৱা হয় আৰু এইটো মই ভাবোঁ আমি শংকা হোৱাৰ প্ৰয়োজন নাই সংখ্যাত ভুগি থকাৰো প্ৰয়োজন নাই যি হ'ব ভালেই হ'ব বুলি ভাবোঁ আৰু যিবিলাক মানুহৰ যদি কোনোবাই ধৰি সঁচাকৈ যদি মানে কোভিচিল্ডত যদি হাৰ্ট এটেকৰ মানে সংখ্যাটো বাঢ়িছে বা কিবা বেলেগ সংখ্যা তেনেহ'লে তাৰ কাৰণে হাৰ্টৰ কাৰণে ব্যৱহাৰ কৰা ঔষধেও হাৰ্টৰ চাইড ইফেক্ট কৰে এফেক্ট থাকিলে চাইড ইফেক্ট থাকিবই কিন্তু আমাৰ উদ্দেশ্য থাকে বেমাৰত চিকিৎসা কৰোঁতেও বেমাৰত যিটো চিকিৎসা কৰোঁ তাৰ ঔষধৰ এফেক্টটো যাতে ছাইড ইফেক্টটো বেছি বেছি হয় এফেক্ট বেছি চাইড ইফেক্ট কম থাকি পানীৰো ছাইড ইফেক্ট থাকে আমাৰ পেচ আপ কৰিব যাব লাগে বাথৰুমত যাব লাগে খানা খালে পায়খানা কৰিব যাব লাগে সেইটো চাইড ইফেক্ট বুলি আমি নাখাম নেকি এচিড বহি আছো এচিডটোতো আপোনাৰ নিউনিও হয় আছে কিন্তু ৰেয়াৰ আমিতো এচিটো গাড়ীতো জোৰকৈ লওঁ ৰুমত লওঁ এইটো উপায় নাই আমি যুঁজিব লাগিব যুদ্ধ কৰিব লাগিব আৰু আমি চাইণ্টিষ্টখিনিক ভৰষা কৰিব লাগিব তেওঁলোকক ভালৰ কাৰণে উলিয়াইছে আপোনাক মোকতো চিনি নাপায় চাইণ্টিষ্টে উলিয়াইছে জনসাধাৰণৰ কাৰণে চিনি নোপোৱাকৈ উলিয়াইছে গতিকে ভালৰ কাৰণে উলিয়াইছে নিশ্চয় যিহেতু আমি বিশ্বাস কৰিম আৰু আমি চিকিৎসাটো ল'ম আৰু গভমেণ্টৰ যিটো লেটেষ্ট গাইডলাইন সেইমতে আমি মানি কিনে আমি নেক্সট ফেজটোত আমি আগবাঢ়িব লাগিব এতিয়াও এই ৰিচাৰ্ছটো চলিব আৰম্ভ কৰিছে যে আমি আৰু কিবা সাৱধান হ'ব লাগিব নেকি অ'কে ত' চাৰ ভাল লাগিলে ছাৰ আমি ছাৰৰ সৈতে আমি আৰু তাৰপিছত আমি লৈ আহি আছোঁ ছাৰৰ অকণমান নিজৰ ব্যক্তিগত জীৱনৰ পৰা তেখেতৰ যিটো প্ৰেক্টিচ চলি আছে কাৰ্ডিঅ'লজিছ বিভাগত তেখেতৰ হাৰ্ট আজি আজিকালি দিনত দিনৰ কিয় হাৰ্ট এটেক বাঢ়ি আছে আমি সেইবিলাকৰ ওপৰতো কথা পাতিম আশা কৰিছোঁ আপোনালোকে নেক্সট এপিচ'ডটোলৈকে ৱেইট কৰক ধন্যবাদ ছাৰ